তাইক পোৱাৰ পিছত মই একেবাৰে গাঁৱলৈ গুচি যাম। এইখন সমাজত তেনেকুৱা কোনো সুবিধা বিচাৰি মই আজিৰ পৰা নাহোঁ। ভগৱানৰ বিচাৰ ঠিকেই থাকে, কিন্তু কেতিয়াবা মানুহৰ হাতত ভগৱানো অসহায় হৈ পৰে। আপুনি দুখ নকৰিব, অকল সংগীত জগততেই নহয়, সকলোতে এচাম মানুহ আছে যাৰ অসৎ প্ৰবৃত্তিয়ে গোটেই সমাজখন ধ্বংস কৰি পেলাইছে। যোৱা মাহত কেইটকানো দিছ? 5,000 হে। 5,000 ইয়াত চলিব পাৰি নেকি? 2,000 ঘৰ ভাড়াতে দিব লগা হ'ল। নাই নামানে, বৰ সাংঘাতিক মালিক। একে কৰাইছ, মাতডাল কেনেকুৱা খেংখেঙীয়া, যি টি কামুৰি থাকে। উপায় নাই কাৰণে আছোঁ আৰু। আৰু যে কিমান খৰচ! এতিয়া যে মোবাইলত তোৰ লগত কথা পাতি আছোঁ, এতিয়া যাব 50-60 টকা এটা, আৰু 1,000 টকা মোবাইলতেই লাগে। এই তই এইবিলাক নুবুজ, আজিকালি মানুহে ক'ত কিতাপত পঢ়ে, মোবাইলতহে পঢ়ে। এ হ'ব ৰাখ। আৰু শুনচোন, এই মোৰ একাউণ্টত 6,000 টকা এটা জমা দি দিবিচোন। অঁ দেউতা, দি দিব হা। মোৰ এতিয়া পঢ়িব লগা আছে, এই ৰাখক। ঠিক আছে দেউতা। হা, ঘৰ ভাড়া 2,000, মালিকৰ মাতটো কৰ্কশ খেংখেঙাই থাকে। দেউতাৰক মিছা কথা কৈছা, মোৰ ক'বলগীয়া একো নাই। সাংঘাতিক মালিক, কৰ্কশ মাতৰ মালিক, অসভ্য মালিক বুলি ক'লে এনেকুৱা লাগে যেন মই ৰাতিপুৱাই ভাড়াতীয়াৰ ঘৰত নক কৰি ভাড়া বিচাৰোঁ। ভাড়া নিদিলে লাইট কাটি দিওঁ, পানী কাটি দিওঁ। হা, বাৰু এইবিলাক বাদ দিয়া। 2,000 দিলোঁ বুলি যে ক'লা, কটা পোৱাই নাই দেখোন। দিয়া, কালি আহিছোঁহে, দিম নহয়। আপোনাৰ পইচা মাৰি মই কলৈ যাম? বাহ, একেবাৰে পাক্কা ভাড়াতীয়া। এজন ভাড়াতীয়াৰ যিখিনি গুণ থাকিব লাগে বৰ কম সময়তে তুমি আহৰণ কৰি ল'লা। ঐৰা হেমন্ত কাকতি মই, বুইছা? এডভান্স 1,000 টকা দিয়া, দেউতাৰ ফোন নম্বৰ দিয়া, ফৰ্মখন ফিল আপ কৰিবা, লগত ফটোও দিবা। নহয় মানে? না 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 না, কোনো কাৰণতে এক্সকিউজ কৰা নহ'ব। হয় পইচা দিয়া, নহয় গল্টা খোৱা। দিয়া, থেংক ইউ। ফৰ্মখন ফিল আপ কৰি থৈ আহিবা, আৰু ফোন নম্বৰ। আহা, আচল কথা কোৱাই নাই, লগৰ ল'ৰাৰ লগত ইয়াতে আড্ডা নহ'ব। ৰাতি ল'ৰা ইয়াত থাকিব নোৱাৰিব, ছোৱালীৰ এণ্ট্ৰি নচলিব, পঢ়াৰ সময়ত পঢ়িব লাগিব, আৰু মদ গুটকা এইবিলাক জাতীয় বস্তু ব্যৱহাৰ কৰিব নোৱাৰিব। বুজিলা? ধন্যবাদ। নাপায় নাপায়, মই চব গম পাই আছোঁ। কাৰণ তুমি যিখন মহাবিদ্যালয়ত পঢ়ি আছা, যদিও তোমাৰ পঢ়াৰ বয়স পাৰোৱা যেন লাগে, সেইবিলাক আমি কেতিয়াবাই পাছ কৰি থৈ আহিছোঁ। হা, কোনে কেতিয়া ক'ত কি ধৰণৰ ৰিয়েকশ্যন দিয়ে মোৰ জানা আছে দেই। বাৱা, বাপৰে, আগৰ মালিকটোতকৈও সাংঘাতিক। আগৰটোক যেনিবা মই 3 মাহৰ চুনা লগালোঁ, এইবাৰ একেটক নোৱাৰিম যেন পাইছোঁ। এ দেউতাৰ ফোন নম্বৰ লাগে, এ দেউতাক মেনেজ নকৰাকৈ মই ফোন নম্বৰটো কেনেকৈ দিওঁ? এ যি হয় হ'ব, দেখা যাব। হৰা শুনছা, ছুটিয়ে ফোন কৰিছিলোঁ, ছোৱালীজনী বোলে গানৰ ৰেকৰ্ডিং ভালে ভালে হৈ গ'ল। হওক দিয়া, তেওঁলোকৰ বহুত দিনীয়া সপোন এটা পূৰণ হ'ল। বেচেৰী ছুটিয়ানীয়েও কম আশা কৰিছিল নে? বেচেৰী কথা ক'বলৈ আহিছে হা, তেওঁৰ যিহে ভেম, এতিয়া চাগে একেবাৰে গপতে গংগা টুপটো হৈ আছে। নাই নাই, এইবাৰ তামাম ভয় খাইছে, একদম চাইলেণ্ট হৈ গৈছে। নাপাহৰে নহয়, এইবোৰ মানুহে এইবোৰ কথা নাপাহৰে। তেওঁৰ কথা মনত পৰিলে মোৰ খংটোৱে একদম মূৰৰ চুলি ৰাগ পাইগে। কি চাইছে? চুলি ৰাগৰ খং? ৰাম, কিনো অদৰকাৰী কথাবোৰ কৈ থাকে বাৰু? ছোৱালীজনী নোহোৱা হওঁতে মই মহা অশান্তিত উপায় নাপাইহে তেওঁৰ ওচৰত বহি আছিলোঁ। এহ হ'ব দিয়া, ইমান খং কৰি নাথাকিবা, কাইলৈতো তেওঁলোক যাবগৈ। ঠিকেই, যিমান সোনকালে হয় যোৱাই ভাল। এৰা, ৰাতিপুৱা ছুটিয়াক এবাৰ লগ ধৰিব লাগিব, এডভান্স লৈ থোৱা টকাখিনি তেখেতক ঘূৰাই দিব লাগিব। মানুহটো বৰ ভাল, বুইছা? আহা, আৰু এটা কাম আছে, এই কেওঁতৰ। কি হ'ল কেওঁতৰ, কি হ'ল? এই শুনিতো ল'বা, এই কেওঁতেই মানুহজনৰ পৰা 1,000 টকা ধাৰ লৈ আকৌ ওলোটাই
মানুহজনে যাকে তাকে ধাৰ খোজে বুলি বদনাম কৰি ফুৰিছিল বুইছা আৰু লগতে তোমাৰ মোৰ মুনৰ যিখিনি বদনাম মানুহটোৰ আগত গাইছিলে তাৰ হিচাপ উলিয়াব লাগিব ৰবা মই কেওঁটক ফোন কৰি ৰাতিপুৱা মাতি পঠিয়াওঁ এইচ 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 হাৰামজাদা কেওঁ হেল্ল' কেওঁ অৰে খুলে নেকি হে আচ্ছা আচ্ছা এটা কাম কৰিবচোন কালি ৰাতিপুৱা এবাৰ মোৰ তালৈ আহিবচোন অঁ হয় হয় ঠিকেই ধৰিছে আপোনাৰ একাউণ্টত মোৰ এই এনেকৈ 500-1000 সোমাই দিম মোৰ হাতত বহুত টকা আছে হে সেয়ে যেতিয়া মন যায় তেতিয়া ঘূৰাই দিব ঠিক আছে আহিব দেই গুড নাইট হেৰা কেওঁটৰ ৰাতি টোপনি নাহিব বুজা হেৰি আপুনি সঁচাকৈয়ে কেওঁটৰ একাউণ্টত পইচা ভৰাই দিব নেকি তোমাৰ মাথা খাৰাপ হৈছে নেকি মোৰ ব্লেক মানি আছে নেকি হা এই দৰমহাৰ পইচাকেইটা আৰু ভাড়াঘৰৰ পইচাকেইটাৰ বাহিৰে মোৰ উপাৰ্জনৰ আৰু কি ৰাস্তা আছে ভাগ্য ভাল দুৰ্নীতি কৰি মই ধন নাৰ্জিলোঁ হৈৰা বুজা নহ'লে বহুতৰ নিচিনা ৰাতি টোপনি নাহিলেহেঁতেন আৰু দেখিছোঁ নহয় বুজাল নাই আমাৰ বয়সৰ আমাতকৈ অকণমান ডাঙৰ তেওঁলোকে যিটো বয়সত পুত্ৰ বোৱাৰী নাতি নাতিনীলৈ থাকিব লাগিছিল সেইটো বয়সত জেলত সোমাই আছে ওলাই যে আহিব কেতিয়া খবৰেই নাই আৰু যদি ওলাই আহিব পায়ো আঁঠুৰ বিষ ডায়েবেটিছ হেণ্ড বিষ টেন বিষ এইবিলাক লৈ ওলাই আহিব হেৰি মই কথা এটা কওঁ আপুনি বেয়া পাব নেকি কোৱা কোৱা মই আৰু তোমাৰ কথাত বেয়া পাম নে কোৱা নহয় মানে মোৰো অলপ ক'লা ধন আছে আচ্ছা মানে আপোনাৰ পকেটৰ পৰা মাৰি থোৱা পইচা 6000 টকা হ'ব চব 500 টকীয়া এতিয়া ভয় খাই গৈছিলো মোৰ পৰা মাৰা পইচা আচ্ছা ধন্যবাদ মোদী চাহাব আপুনি এই অৰ্থনৈতিক সংস্কাৰেৰে কি কৰিলে কি নকৰিলে নাজানো কিন্তু আপুনি আমাৰ দৰে বিবাহিতা পুৰুষৰ পকেটৰ পৰা পত্নীবিলাকে মাৰা পইচা মাৰ্কেটত উলিয়াই দিলে নহ'লে সত্য চিৰকাললৈ অজানা হৈ থাকিলেহেঁতেন থেংক ইউ মুদিদা থেংক ইউ কথা ক'বলৈ আহিছে হা নিজেতো বিয়া নাপাতিলে হে মই দেখোন বিয়া পাতিছো আপোনাৰ কথা কোৱা নাই সৌজনৰ কথা কৈছো নিজেতো বিয়া নাপাতিলে আমাৰ গৃহিণীবিলাকৰ কি দুখ বুজিব নুবুজে আমাৰ কথা চব গৃহিণী মিলি তেওঁৰ এগেইনষ্টত ধৰ্ণা দিব লাগে ৱাই এজন আকৌ কোন হৰা ভাইটি কাক বিচাৰিছা হে কলগেট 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 বোলাটো ইয়াত কোনো নাথাকে মই হাতীমুয়া দাঁতিত কলিতা পুলিচ আৰু ইয়াত চুতীয়া আংকল তাৰ বাহিৰেতো ইয়াত কোনো বেলেগ ভাৰতীয় নাথাকে তোমাৰ চাগে ভুল হৈছে তুমি বেলেগ ঘৰত খবৰ কৰাচোন দেখাতে হাতীটোৰ নিচিনা মাথাত একো নাই কি ক'লা নাই নাই একো কোৱা নাই এই মানে আপোনাক দেখি মোৰ মাগুৰ মাছলৈ মনত পৰি গ'ল মাগুৰ একদম মাগুৰ মাছৰ দৰে বিৰাট শক্তিশালী আপুনি মাগুৰ মাছ শক্তিশালী নি হয়তো মানুহে মাগুৰ মাছ এনেই খায় নেকি বিশেষকৈ আপোনাৰ মাথাটো একদম মাগুৰ মাছ ইয়ে হয় থেংক ইউ পাই তুমি পাছে কাক বিচাৰিছিলা দাঁত ঘঁহা টুথপেষ্ট মই আহোঁতে লগত টুথপেষ্ট আনিবলৈ পাহৰিলোঁ কালি এই ভাড়া ঘৰটোলৈ আহিলোঁ টুথপেষ্ট তাকে কোৱা মই টুথপেষ্ট নুঘূৰো নহয় মই বেলেগ বেলেগহে ঘূৰো আৰু মাজে মাজে নিমখ ঠাইৰে মাজো বুইছা হ'ব আপুনি যি ব্যৱহাৰ কৰে তাৰে অকণমান দিয়ক তাৰে মই কাম চলাই ল'ম আৰু শুনিছে টুথপেষ্ট ব্যৱহাৰ কৰিব দাঁতৰ কাৰণে ভাল হয় চাহ খালে অঁ নাখোৱা নহয় পুলিচ কাইদে উঠাই নাই পাই পুলিচ কাইদে উঠিলেহে চাহ খাবলৈ পাম কিয় তেওঁ নুঠিলে চাহ নাখাবই নেকি ৱা মই কেনেকৈ খাম মোৰ চাহপাত চেনি একো নাই নহয় মই তেওঁতাতহে খাওঁ এইজনো মানে লোকৰ ডিঙিত ওলমা মানুহ কিবা ক'লা না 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 হ'ব বলক বলক এই বাছডালত কিবা অকণমান লগাই দিয়ক আৰু চাহ কাপোৰটো মাথা মাৰিবলৈ আছেই ভালকৈ চিনাকি হোৱাই নাই নহয়
ভালকৈ কথা পাতিম দেই। হ'ব, বলক বলক, মানে চাহ কাপ নাখালে মই কথাই পাতিব নোৱাৰো। কিয়ে হয়? অ বলা বলা, পুলিচ কাইদে উঠিল হবলা, সোনকালে বলা আহা। ইমান শুভ কাম এটাত গৈ আছিলো, পিছফালৰ পৰা কৈ দিলে নহয় কলৈ বুলি। অ বৰা, কথা ক'বলৈ শিকিব লাগে, বুজিছেনে? ৰাতিপুৱা দেখাৰ লগে লগে ক'ব লাগিছিল গুড মৰ্ণিং কেওঁত, আপুনি কৈ দিলে কলৈ। এতে যি নতুন মানুহ এণ্ট্ৰি কৰে মোক হাজিৰা দেই। অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, অতুল অটো, হকিন্স প্ৰেচাৰ কুকাৰ, মনোগেটছ লিভাৰ কেপচুল এণ্ড টনিক, চিপি মছালা, নেৰোলেক সুৰক্ষা, ৱাইল্ডষ্টোন কোট, আইডিয়া 4G, মাই এয়াৰটেল এপ, হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ, TVS আপাচি RTR আৰু চাইকেল পিয়'ৰ আগৰবাতি। ইমান ৰাতিপুৱা কেনি যায়? ইমান শুভ কাম এটাত গৈ আছিলো, পিছফালৰ পৰা কৈ দিলে নহয় কলৈ বুলি। অ বৰা, কথা ক'বলৈ শিকিব লাগে, বুজিছেনে? ৰাতিপুৱা দেখাৰ লগে লগে ক'ব লাগিছিল গুড মৰ্ণিং কেওঁত, আপুনি কৈ দিলে কলৈ। বা, বৰ ভদ্ৰতাৰ কথা শিকাইছে দেখোন। কথাটো কি? বুজিছে বৰা, কথাটো ইম্পৰ্টেণ্ট নোহোৱা হ'লে মই আধা বাটৰ পৰা গুচি গ'লোহেঁতেন, যাত্ৰা নাস্তি কৰি দিলে নহয়। এ কথাটোনো কি, মোকো নকয়নে? আপোনাক কওঁ বাৰু, কালি ৰাতি কাকতিয়ে ফোন কৰিছিল, আজি ৰাতিপুৱা মাতি পঠিয়াইছে। অ কাকতিৰ ঘৰলৈহে যায়? তাকে চবলৈ ইমান কবা কবিকে কেনিবা ওলাইছে। অৱশ্যে কাকতিৰ ঘৰলৈ যোৱাতনো কি নতুনত্বডাল আছে? কাকতি ঘৰলৈ যোৱাত নতুনত্ব নাই, ৰাতি ফোন কৰি মাতি পঠিয়াটোতহে নতুনত্ব আছে। শুনক, কাকো নকওঁ। কিন্তু নকওঁ নকওঁ, কাকো নকওঁ। কাকতি বহুত ব্লেক মনি আছে, নিজৰ একাউণ্টত জমা থ'ব নোৱাৰে কাৰণে মোৰ একাউণ্টত জমা থ'ব বোলে। তাতে ইমান সজতি উঠিবলৈ কিটো হ'ল? টকা জমা থ'ব, সময়ত নতুন টকা উলিয়াই লৈ আনিব, আপোনাৰ কিডাল লাভ হ'ব। হেৰি বৰা, এই কেওঁতক ইমান কেঁচা খিলাৰী বুলি ভাবিছে, 20% ধন মই ল'ম, 1,20,000, 2,40,000, নহ'লে থোৰে উলিয়াই দিম। হেৰি কেওঁত, কাকতি ইমান কেঁচা খিলাৰী নহয়, ইমান সহজে পইচা উলিয়াই নিদিয়ে। আৰু এটা কথা নহয়, কাকতি ব্লেক মানি আছে বুলিচোন মনে নধৰে। আপুনি বৰ সোজা মানুহ দেই, কাৰ কিমান পইচা আছে আপুনি গমেই নাপায়। এতিয়া চব ওলাই পৰিব বাপ পেকে, যাওঁ দেৰি নকৰোঁ। ATMৰ পৰা পইচা উলিওৱাৰ ঠিকা লৈছোঁ 1,200 টকা, আকৌ লাইনত খাৰ হ'ব লাগিব নহয়, আপোনাৰ উলিয়াব লাগে যদি ক'ব আহোঁ। হা এৰা, কেওঁতে বহুত ঘটিছে দেই। বাৰু কাকতিয়ে মোৰ একাউণ্টত জমা নাৰাখিলে কিয়? তাৰমানে মোক বিশ্বাস নকৰে, সেইকাৰণে কেওঁতৰ একাউণ্টত জমা ৰাখিছে। পাব মজাটো, পইচা উলিয়াবৰ সময়ত যেতিয়া কেওঁত পলাব তেতিয়া এই বৰালৈ মনত পৰিব। কাকতিয়ে মনত বৰ দুখ দিলে দেই, নামাতো কাকতি। হ'ব, কেওঁতক পইচাকেইটা দিয়াতকৈ নিজে ATMৰ সন্মুখত খাৰা হোৱাই ভাল। মা কচম, এনকি থাকিব লগা হলি দোকান তোর কেইটাবাক লাগি পেটি মারবা জাগাই নাথকিব। বাপরে বাপ, এই কেদিন মোর ATMত ডিউটি করি করি মাথা নষ্ট হয়ে গেছে। আহি হে রাতিপা 7টা বজাৰ পৰা মানুহবিলাকে ডিউটি করে, রাস্তাত ডিউটি করলো হে একে কথা, খুচরা নাই, পুরোনা 500 টাকা নোট এখন উলিয়ে দিব, খুচরা নাই বলে কব। কি যে দিন দেখা পালো ভাই। ঐ কোন হাতু চাও, এফালা এফালা এফালা, আ ঐ তই কৈছিলি, ইয়াতে কি কৰি আছা? নাই একো নাই, খোজ কাঢ়িছো, ৰাতিপুৱা খোজ কঢ়াটো স্বাস্থ্যৰ কাৰণে ভাল। কচম, এতিয়া ৰাতিপুৱা হৈ আছে, 8টা বাজিল, সঁচা কথা ক, এতে তই কি কৰি আছা? এই তোৰ মতলব ভাল নহয়। মই ভাড়াঘৰত থাকো, হয়তো ঘৰত থাকো, মানে মই ষ্টুডেণ্ট, ডিগ্ৰী পঢ়ি আছো। ষ্টুডেণ্ট?
তই ভাড়া ঘৰত থাকা হয় এই কলতে পুলিচক তই নাজনা এই তই মোৰ হাজিৰা দিয়ে নাই কিয় এতে জি নতুন মানুহ এন্ট্রি কৰে মোক হাজিৰা দেই তই নাজনা কথা ইউ আন্ডারস্ট্যান্ড টু লাইক নাও দু পিপল ৰবছন ৰব আপুনি পিছে কত থাকে মই আপোনাৰ হাজিৰা কত দিম গৈ এই ওপৰ ৰুমটো জি দেখছা মই তাতে থাকো কি কি হলা তই কিটো যে ইমান ডাঙৰকৈ কলি নহয় মানে পুলিচেও ভাড়া ঘৰত থাকে বুলি মই আগতে গম পোৱা নাছিলো নহয় পুলিচ কি মানুহ নহয় এই মানুহবিলাকে পুলিচকহে কিবা বেলেগ গ্ৰহৰ মানুহ বুলিয়ে ভাবে আচ্ছা তই এতে কৰা কি ষ্টুডেণ্ট পঢ়ি আছো বি এ বি এ পঢ়িছা ভাল কৰিছা আচ্ছা পাছে আৰ্টছ চাইন্স না কমাৰ্চ আৰে কি কথা কয় বি এ বেচেলৰ অফ আৰ্টছ এই এটা কথা কচোন তই বি এ বুলিও কৈছা বেচেলৰ বুলিও কৈছা আচলতে তই পঢ়ি আছা না মইনো কি কৈ আছো বি এ পঢ়ি আছো তেতিয়াহ'লে বেচেলৰ কথা কৰিব আহিল তই মোক ইংৰাজী নাজনা বুলি ভাবছা এই মেট্ৰিকত মই ছাপ্লিমেণ্টেৰী পোৱা মানুহ ছাপ্লিমেণ্টেৰী পোৱাৰ কাৰণে মোক বিভিন্ন সংগঠনে সম্বৰ্ধনা জনাইছিল ইউ আণ্ডাৰষ্টেণ্ড লাইক দুট হয় নেকি আপোনাক লগ পাই মোৰ বৰ ভাল লাগিল আপুনি ভৱিষ্যত প্ৰজন্মৰ আদৰ্শস্বৰূপ বুজছা বিয়া নাপতা মানুহক বেচেলৰ বুলি কয় হয়নে নহয় হয় নাজনা যদি মোৰ পৰা শিকি ল'বি তই বি এ পঢ়ি আছা পোহৰ তাৰপিছত তই ডিগ্ৰী পঢ়িব লাগিব তাৰপিছত তই টি ডি চি পঢ়িব লাগিব কিবা নাজনা যদি মোৰ পৰা শিকি ল'বি আহোঁতে এতিয়া মোৰ ডিউটি চলি আছে তামাম ভিৰ লাঠি চাৰ্জ হৈ আছে অ'কে বাই এইটো কেনেকুৱা ধৰণৰ পুলিচ অহ 500 আৰু 1000 টকা দিম সেইটোও দিম প্ৰথমতে এখেতৰ পইচাটো অঁ এতিয়া মই ক'ৰ পৰা দিম বেংক আৰু এ টি এম চব ভিৰ হৈ আছে চুতীয়া এডভান্সটো লওক কেৱল পুৰণা পাছৱৰ্ডটোকে নোট দিব লগা হ'ল এক্সেঞ্জত কিমান ভিৰ দেখিছেই নহয় হ'ব দিয়ক গাঁৱৰ একাউণ্টতে জমা দিম নিদিয়া হ'লেও বেয়া নাপালোহেঁতেন বহুত সহায় কৰিলে মই যেনেকৈ আপোনাৰ পৰা এডভান্সটো লৈছিলোঁ তেনেকৈ উভতাই দিয়াটোও মোৰ কৰ্তব্য হ'ব দিয়ক গৈ থাকোঁ মাক জীয়েক জে পি দাসৰ ওচৰলৈ গৈছে তেওঁলোক তাৰ পৰাই যাব পিছে ছোৱালীজনীৰ মনত বৰ দুখ দুখ কৰিবলগা কিটো আছে ঈশ্বৰে কৰিলে তাই এদিন ডাঙৰ গায়িকা হ'ব নহয় মানে আপোনাৰ ল'ৰাটোক তাই লগ নাপালেতো ময়ো যদি এবাৰ লগ পালোহেঁতেন আমাৰ বাবে তেওঁ বহুত কৰিলে আজিকালি মানুহে মানুহৰ বাবে এনেকৈ সহায় কৰা ক'ত আছে কওকচোন এৰা তথাপিও এনেকৈ কোনোবাই কাৰোবাক সহায় কৰি আছে কাৰণেই আমাৰ সম্বন্ধবিলাক এতিয়াও জীয়াই আছে অ' কাকতি এই দেৰি হ'ল নেকি আপুনি বোলে গ'লগৈ আপোনাক লগ নোপোৱাকৈ কেনেকৈ যাব চুতীয়া কেওঁতৰ পৰা আপুনি কিমান পইচা ধাৰলৈ লৈছিল মই ধাৰে লৈছিলোঁ তেওঁ এখেতে এখেতৰ ঘৰলৈ মানুহ আহিলে পইচা ধাৰলৈ লয় এ মোৰ দেৰি হৈছে যাওঁ ৰ'ব এনেকৈ যাব নোৱাৰিব চুতীয়াৰ পৰা পইচা ঘূৰাই নলয় আপুনি নললেও কিন্তু চুতীয়াই হ'লে ল'ব দিয়ক চুতীয়াৰ পইচাকেইটা ঘূৰাই দিয়ক ৰাইট নাও হ'ব দিয়ক মই ধৰি থকা নাই আপুনি নধৰিলেও মই কিন্তু ধৰিছোঁ অৰি কেওঁ আপুনি দিব নে নিদিয়ে কেলে আপুনি মোক বেলেগ কাৰণতহে মাতিছিলে অহ 500 আৰু 1000 টকা দিম সেইটোও দিম প্ৰথমতে এখেতৰ পইচাটো অঁ এতিয়া মই ক'ৰ পৰা দিম বেংক আৰু এ টি এম চব ভিৰ হৈ আছে হ'ব দিয়ক কাকতি সেইবোৰ বাদ দিয়ক মোৰ যে কামটো হ'ল সেয়ে যথেষ্ট ঠিক আছে আচ্ছা 500 আৰু 1000 টকীয়া কি ল'ব 500 নে 1000 যি দিয়ে খালি সৰহকৈ দিব আচ্ছা হেৰি এই কেওঁ আপোনাৰ সহ্য শক্তি কিমান আছে মই অকণমান প্ৰমাণ কৰি চাব বিচাৰিছোঁ বিশেষ চিন্তা কৰিবলগীয়া একো নাই ঠিক আছে ঠিক আছে শুনছা এই মিঠাতেল লগাই থোৱা বেতৰ লাঠিডাল লৈ আহাচোন হে তেৰিকা মাজে মাজে যে কেতিয়াবা গৰু পিটো যে লৈ আহা বেতৰ লাঠি কেলে 500 আৰু 1000 টকাৰ লগত বেতৰ লাঠি কি সম্পৰ্ক আছে সম্পৰ্ক আছে
আচ্ছা সুতিয়া হয় আপোনালোক প্রথম দিনা মুরিয়ালৈ আহোতে কেউতে কি কৈছিলে মোর মাথা খারাপ মোর পরিবারে অনবরতে চকু পকাই থাকে মোর মরমরু অবস্থা মোর লড়াই ছোৱালী দেখিলে গিলি পেলাব বিচারে ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি Co-powered by Anmol Butterback. অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো হকিন্স প্রেসার কুকার মনোগেটস লিভার ক্যাপসুল এন্ড টনি সিপি মশালা নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G মাই এয়ারটেল অ্যাপ হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি